হেল্ল' মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে আজি এটা বেলেগ ধৰণৰ ভিডিঅ' বনাবলৈ লৈছোঁ আৰু আজি যিটো কথা মই ক'ম এই কথাটো তোমালোকে জনাৰ কাৰণে বহুত জৰুৰী মই আজি যিখন যিটো বিষয় লৈ ভিডিঅ'টো বনাবলৈ লৈছোঁ সেইটো হৈছে যে কিছুদিন ধৰি পৰীক্ষা পিছুৱাই গৈ গৈ এনেকুৱা এটা পৰ্যায়লৈ আহিছে যে এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ যিটো মানসিকতা সেইটো নোহোৱা হৈছে এইচ এছ এল চি আৰু এইচ এছৰ পৰীক্ষা বাতিল হোৱাৰ পাছতো এতিয়া দিনৰ পিছত দিন গৈ আছে কিন্তু তেওঁলোকৰ ফলাফল কেনেকৈ তৈয়াৰ কৰা হ'ব কেনেকৈ প্ৰস্তুত কৰা হ'ব কি ভিত্তিত তেওঁলোকক নম্বৰ দিয়া হ'ব সেইবিলাক কথা এতিয়ালৈকে কোনো স্পষ্ট হোৱা নাই আৰু যিসকলে কলেজত ফিফ চেমিষ্টাৰৰ পৰীক্ষা দি আছে তেওঁলোকৰ পৰীক্ষা প্ৰায় শেষ হওঁ হওঁ অৱস্থা আৰু ফাৰ্ষ্ট ছেম থাৰ্ড চেমৰ পৰীক্ষা কেতিয়া হ'ব কেতিয়া ৰুটিন আহিব হ'বনে নহ'ব সেই সম্পৰ্কে কোনো এতিয়ালৈকে স্পষ্ট ইনফৰ্মেশ্যন নাই গতিকে ক'ব বিচাৰিছোঁ যে ছাত্ৰ ছাত্ৰীসকলে এই যে পঢ়া শুনাৰ পৰা অলপ আঁতৰি আহিছে অধ্যয়নৰ পৰা আঁতৰি ৰৈছে বিভিন্ন কথাত তেওঁলোকে ব্যস্ত হৈ আছে ইয়াৰ ফলত তেওঁলোকৰ কেনেকুৱা ধৰণৰ ক্ষতি হ'ব পাৰে সেই সম্পৰ্কে মই ক'ব বিচাৰিছোঁ যে মনোবিজ্ঞানীসকলৰ মতে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ যিটো টেণ্ডেঞ্চি যিটো লাৰ্নিং টেণ্ডেঞ্চি বুলি আমি কওঁ এই লাৰ্ণিং টেণ্ডেঞ্চিটো লাহে লাহে কমি আহিবলৈ ধৰিছে আৰু লাৰ্ণিং টেণ্ডেঞ্চি কমি অহাৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ কি লোকচান হয় বিজ্ঞানৰ মতে মানুহৰ ব্ৰেইনত হিউমেন ব্ৰেইনত প্ৰায় এইটি ছিক্স বিলিয়ন নিউৰন বোলে এটা বস্তু থাকে ব্ৰেইনৰ নাৰ্ভ ছিষ্টেম তো তাৰে যিবিলাক চেল সেইবিলাক হৈছে নিউৰন আৰু এই নিউৰনবিলাকৰ এক্টিভিটিজৰ ওপৰত নিৰ্ভৰ কৰে আমাৰ মেমৰি আমাৰ লাৰ্ণিং যিটো স্কিল গতিকে আমাৰ ব্ৰেইনৰ নিউৰনবিলাক যিমান এক্টিভ থাকে সিমানে আমাৰ পঢ়া শুনা ভালকৈ হয় মেমৰি চাৰ্প থাকে কিন্তু যেতিয়াই সেইবিলাক ইনেক্টিভ হৈ পৰে লাহে লাহে আমাৰ পঢ়া শুনাৰ স্কিল যিটো সেইটো কমি যায় টেন্ডেন্সিট কমি যায় আর এই পড়াশুনার টেন্ডেন্সি যেতিয়া কমি যায় তেতিয়া পড়া মনত কম থাকে বা স্মৃতিশক্তি কমি যায় বা আমার যেটা আন্ডারস্ট্যান্ডিং বলে কো কোনো একটা নতুন বস্তু পড়লে কোনো একটা নতুন বস্তু দেখিলে আমার অচিনাকি কিবা এটা ইনফরমেশন পালে অজানিত কিবা ইনফরমেশন পালে আমার ব্রেইনে হনকালে বুঝি পায় এই যে আমার স্কিল বুঝি পড়ার যে স্কিল আন্ডারস্ট্যান্ডিং এইটো লাহে লাহে কমি যায় যদি আমি অধ্যয়নৰ পৰা আঁতৰি থাকোঁ এবাৰ পঢ়াৰ পাছতেই যে সেইটো কমপ্লিট হৈ যায় সেনেকুৱা নহয় এইটো চাইক্লিং মানে এটা বস্তু পঢ়াৰ পাছত সেইটো সঘনাই বা বাৰে বাৰে পৰি থাকিব লাগে বা সেইটোৰ লগত টাচ থাকিব লাগে আৰু এই পদ্ধতিটো চলি থাকিলেহে আমাৰ ব্ৰেইনৰ যিটো লাৰ্ণিং টেণ্ডেঞ্চি সেইটো ঠিকেই থাকে নতুন কোনো বস্তু দেখিলে আমি লগে লগে বুজি পাওঁ কিন্তু পঢ়াৰ পৰা অধ্যয়নৰ পৰা বহুদিন আঁতৰি থাকিলে ছাত্ৰ ছাত্ৰীসকলে নিজেও বুজি পাবা যে বহুদিন যদি আঁতৰি থাকে যেনেকুৱা ছামাৰ ভেকেশ্যনত বহুদিন লেখাপা নহয় তাৰপিছত যেতিয়া ক্লাছত যোৱা হয় তাৰপিছত যেতিয়া লেচনবিলাক পঢ়িবলৈ লোৱা হয় তেতিয়া দেখা যায় যে পঢ়া লেচনবিলাকো আমি বুজিবলৈ টান হয় এনেকুৱা লাগে যেন আমি নতুনকৈ পঢ়ি আছোঁ তাৰমানে এই যে ইমান দিন পঢ়াৰ পৰা আঁতৰি থকাৰ কাৰণে আমাৰ লাৰ্ণিং টেণ্ডেঞ্চিটো যিটো সেইটো কমি যায় আৰু সেইটো কাৰণে বুজিবলৈ অলপ টান লাগে কিছুদিন পঢ়াৰ পিছত ৰেগুলাৰ পঢ়াৰ পিছত অধ্যয়ন কৰাৰ পিছত আকৌ সেই পঢ়াবিলাক সহজ হৈ পৰে সেইটো কাৰণে মই এই কথা বিষয়টো ছাত্ৰ ছাত্ৰীসকলক অৱগত কৰাব খুজিছোঁ যে পৰীক্ষা হোৱা নাই বা পৰীক্ষা হৈ আছে বা পৰীক্ষা হৈ গৈছে বা কেঞ্চেল হৈছে বাতিল হৈছে কিন্তু অধ্যয়নৰ লগত সম্পৰ্ক ৰাখিব লাগে মই নকওঁ যে যিবিলাক ক্লাছৰ পঢ়া আছে যিবিলাক ক্লাছৰ লেচন আছে সেইবিলাকেই পঢ়িব লাগিব সেইবিলাক পঢ়িব পাৰিলেতো ভাল এতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে কিছুমান মেজৰ ল'ব মেজৰৰ পঢ়া পঢ়িব পাৰে কি হাই স্কুল পাছ কৰিছে তেওঁলোকে কি কি ছাবজেক্ট আৰ্টছ ল'বনে ছাইন্স ল'বনে কমাৰ্চ ল'ব সেইবিলাক কিতাপ সংগ্ৰহ কৰি সেইবিলাক যেতিয়া মন যায় তেওঁলোকে পঢ়িব পাৰে সদায় যে পঢ়ি থাকিব লাগিব মই সেইটো কোৱা নাই সদায় বহি থাকিও কেতিয়াবা আমনি লাগে তেতিয়া কিতাপ পঢ়িলেও ভাল লাগে সেই কিতাপবিলাক লাৰি চাৰি থাকিলেও অধ্যয়নৰ লগত এটা সম্পৰ্ক থাকি যাব যিসকলে কলেজত পঢ়ি আছে ফাৰ্ষ্ট ছেম থাৰ্ড ছেম এতিয়ালৈকে ৰুটিন দিয়া নাই কিন্তু পৰীক্ষা পাতিলেতো লিখিব লাগিব গতিকে তেওঁলোকে তেওঁলোকৰ লেচনৰ পঢ়াৰ লগত লাগি থাকিব পাৰে সেইটো কাৰণে মই ছাত্ৰ ছাত্ৰীসকলক ক'ব খুজিছোঁ যে যিহেতু পঢ়াৰ পৰা কমপ্লিট আঁতৰি থাকিলে তেওঁলোকৰ লাৰ্ণিং টেণ্ডেঞ্চি কমি যোৱাৰ সম্ভাৱনাটো বেছি গতিকে তেওঁলোকে যেতিয়া অলপ সময় পায় টুৱেণ্টি ফ'ৰ আৱাৰ্চৰ ভিতৰত কেতিয়াবাতো অলপ সময় পাব সেই সময়খিনি তেওঁলোকে যাতে কামত খটায় তেওঁলোকে বেলেগ কিতাপো পঢ়িব পাৰে বাহিৰা কিতাপো পঢ়িব পাৰে নলেজৰ কাৰণে বহুত ধৰণৰ কিতাপেই আছে গতিকে অধ্যয়নৰ পৰা কমপ্লিট আঁতৰি থাকিব নালাগে আজিলৈকে এইখিনিয়ে ধন্যবাদ